যিবোৰ আখৰ শ্ৰেণীত আগতে শিক্ষাৰ্থীসকলক শিকোৱা হৈছে সেই আখৰবোৰ গ্ৰিডৰ সহায়ত ক্ৰম অনুসৰি শিক্ষাৰ্থীসকলৰ দ্বাৰা চিনাক্তকৰণৰ সুবিধা দিব লাগে। পুনৰ সেই গ্ৰিডৰ মাজৰ পৰা শিক্ষাৰ্থীসকলক আখৰবোৰ চিনাক্তকৰণ কৰাৰ সুযোগ দিব লাগে। এতিয়া মোৰ আঙুলিটো ঘূৰি যিটো বৰ্ণত ৰ'ব সেই বৰ্ণটো ক'ব লাগিব। এতিয়া দীৰ্ঘা কোৱাইটো কি? এইটো কি মণি কংকনা? ইয়াৰ পিছত শিক্ষাৰ্থীসকলক একে আখৰবোৰ থকা বেলেগ এখন গ্ৰিড দিব লাগে, যিখন গ্ৰিডত আখৰবোৰ ক্ৰম অনুসৰি নাথাকে। ইয়াৰ পিছত শিক্ষাৰ্থীসকলক আখৰবোৰ পৰিচয় কৰাই দিব লাগে। যেতিয়া শিক্ষাৰ্থীসকলে কিছু বৰ্ণ বা আখৰ চিনি পাবলৈ আৰম্ভ কৰে, তেতিয়া শিক্ষাৰ্থীসকলৰ লগত শব্দ পৰিচয়ৰ কাৰ্যকলাপবোৰ আৰম্ভ কৰি দিব লাগে। আহকচোন চাওঁ কেনেদৰে বিভিন্ন প্ৰকাৰৰ সামগ্ৰীৰ ব্যৱহাৰৰ দ্বাৰা শিক্ষাৰ্থীসকলে ধ্বনি যোৰা লগাই শব্দ গঠন কৰিছে। ইয়াত শিক্ষয়িত্ৰীগৰাকীয়ে শিক্ষাৰ্থীসকলক গোটত ভাগ কৰি এখন এখন গ্ৰিড দিছে আৰু শিক্ষাৰ্থীসকলে শিক্ষয়িত্ৰীগৰাকীয়ে কোৱা শব্দবোৰ গ্ৰিডৰ পৰা বিচাৰি লিখিছে। শিক্ষয়িত্ৰীগৰাকীয়ে শিক্ষাৰ্থীসকলে লিখা শব্দবোৰত থকা ধ্বনিসমূহ জোৰা লগাই উচ্চাৰণ কৰিবলৈ কৈছে। নদী বিচৰা নদী, ন ন বিচৰা ন, দি ন দি, লিখা ন